মই এটাহে কথা রেগুলারলি কৈ আছো যে আমার লড়া ছোৱালী যিবোৰ কিছুমানে তাত গৈ আছে এওঁলোকে তাত যাব নালাগে, কারণ এটা স্বেচ্ছাচারী সংগঠনের পল্লাত পড়ি তেওঁলোকৰ জীবনটো শেষ কৰিব নালাগে। আৰু এতিয়া অসমৰ যিটো উন্নয়ন যিটো হাৰত হৈ আছে ইয়াত থাকি তেওঁলোকে ভালদৰে কাম কৰিব লাগে। ইয়াত এতিয়া ইমান অপৰচুনিটি আছে, ইয়াত কাম কৰিলে বহুতখিনি অগ্ৰগতি লাভ কৰিব, অসমো অগ্ৰগতি লাভ কৰিব, তেওঁলোকেও উন্নয়ন কৰিব। চ' এইকাৰণে মোৰ অকল সেটাই পইণ্ট আছে, বাকী কোনোবা সংগঠনৰ মানুহ মোৰ বিষয়ে কি কমেণ্ট কৰে কি সমালোচনা কৰে সেইটো মই বিশেষ গুৰুত্ব দিয়া নাই, কাৰণ মই য'ত য'ত কাম কৰিছোঁ কাশ্মীৰ হওক পঞ্জাৱ হওক কিছুমান যিখিনি টেৰৰিষ্ট অৰ্গেনাইজেশ্যন ইনচাৰ্জেণ্ট অৰ্গেনাইজেশ্যন তেওঁলোকে মোক ক্ৰিটিচাইজ আদায় কৰি আহিছে, সেইটো লৈ মই চিন্তাও কৰা নাই আৰু মই কষ্টও পোৱা নাই। কালি কষ্ট পোৱা কাৰণটো হ'ল যে যিটো প্ৰেছ ৰিলিজ ইছ্যু কৰা হ'ল সেইটো প্ৰেছ ৰিলিজত যিটো কুৎসিত আৰু শ্লেং ভাষা অসম আৰক্ষীৰ বিষয়ে কোৱা হ'ল, তাৰমানে অসম আৰক্ষী যিটো আমি আমাৰ শিৰোমণি হিচাপে মানি চলিছোঁ সেইটো এতিয়া তেওঁলোক বুলি কৈছে, এই শব্দটো মই কোনো পদে স্বীকাৰ কৰিব নোৱাৰোঁ। মোক ক্ৰিটিচাইজ কৰক, মই ভাল কৰিছোঁ বেয়া কৰিছোঁ এইটো তেওঁলোকে যি ইচ্ছা হয় লিখক, মোৰ কোনো আপত্তি নাই, কিন্তু অসম আৰক্ষীৰ বিষয়ে যিটো এটা 200 বছৰীয়া ইতিহাস আছে এই অসম আৰক্ষীৰ বিষয়ে বেয়া কথা কোৱাটো উচিত নহয়। মই এটাহে কথা ৰেগুলাৰলি কৈ আছোঁ যে আমাৰ ল'ৰা ছোৱালী যিবোৰ কিছুমানে তাত গৈ আছে এওঁলোকে তাত যাব নালাগে, কাৰণ এটা স্বেচ্ছাচাৰী সংগঠনৰ পল্লাত পৰি তেওঁলোকৰ জীৱনটো শেষ কৰিব নালাগে। আৰু এতিয়া অসমৰ যিটো উন্নয়ন যিটো হাৰত হৈ আছে ইয়াত থাকি তেওঁলোকে ভালদৰে কাম কৰিব লাগে। ইয়াত এতিয়া ইমান অপৰচুনিটি আছে, ইয়াত কাম কৰিলে বহুতখিনি অগ্ৰগতি লাভ কৰিব, অসমো অগ্ৰগতি লাভ কৰিব, তেওঁলোকেও উন্নয়ন কৰিব। চ' এইকাৰণে মোৰ অকল সেটাই পইণ্ট আছে, বাকী কোনোবা সংগঠনৰ মানুহ মোৰ বিষয়ে কি কমেণ্ট কৰে কি সমালোচনা কৰে সেইটো মই বিশেষ গুৰুত্ব দিয়া নাই, কাৰণ মই য'ত য'ত কাম কৰিছোঁ কাশ্মীৰ হওক পঞ্জাৱ হওক কিছুমান যিখিনি টেৰৰিষ্ট অৰ্গেনাইজেশ্যন ইনচাৰ্জেণ্ট অৰ্গেনাইজেশ্যন তেওঁলোকে মোক ক্ৰিটিচাইজ আদায় কৰি আহিছে, সেইটো লৈ মই চিন্তাও কৰা নাই আৰু মই কষ্টও পোৱা নাই। কালি কষ্ট পোৱা কাৰণটো হ'ল যে যিটো প্ৰেছ ৰিলিজ ইছ্যু কৰা হ'ল সেইটো প্ৰেছ ৰিলিজত যিটো কুৎসিত আৰু শ্লেং ভাষা অসম আৰক্ষীৰ বিষয়ে কোৱা হ'ল, তাৰমানে অসম আৰক্ষী যিটো আমি আমাৰ শিৰোমণি হিচাপে মানি চলিছোঁ সেইটো এতিয়া তেওঁলোক বুলি কৈছে, এই শব্দটো মই কোনো পদে স্বীকাৰ কৰিব নোৱাৰোঁ। মোক ক্ৰিটিচাইজ কৰক, মই ভাল কৰিছোঁ বেয়া কৰিছোঁ এইটো তেওঁলোকে যি ইচ্ছা হয় লিখক, মোৰ কোনো আপত্তি নাই, কিন্তু অসম আৰক্ষীৰ বিষয়ে যিটো এটা 200 বছৰীয়া ইতিহাস আছে এই অসম আৰক্ষীৰ বিষয়ে বেয়া কথা কোৱাটো উচিত নহয়।